লগা এটা দিন হৈছে আমাৰ কাৰণে কাউলি জনপ্ৰিয় সংঘৰ সৌজন্যত এইবেলি প্ৰথমবাৰ দিবানৈশ প্ৰাইজ মানি ক্ৰিকেট প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। এটো আসলে কাউলিবাসীৰ বাবে এটা এটা বৰ ভাল দিন বুলি ক'ব লাগিব, কাৰণ এটা সময়ত কৰোণাই মানুহক জুৰুলা কৰাৰ সময়ত মানুহে যিটো মানে মানসিকতা, সেই মানসিকতা অলপ চেঞ্জ কৰাৰ কাৰণে মানুহক এম্যুজমেণ্টৰ যিটো প্ৰয়োজন সেইটো এই চাগতে আমি পাবলৈ সক্ষম হৈছোঁ। কাউলিবাসী ৰাইজে এই চাগতে মানসিকভাৱে প্ৰস্তুত হৈছে যে ক্ৰীড়াৰ প্ৰতি মানুহৰ যিটো মনোভাৱ সেইটো যথেষ্ট আগবাঢ়ি আহিছে। আমাৰ এই অঞ্চলত এইটো এইবেলি প্ৰথমবাৰ দিবানৈশ ক্ৰিকেট প্ৰতিযোগিতা আগৰ অনুষ্ঠানৰে আজি উদ্বোধনী কৰা হৈছে খেলখন। আজিৰ খেল সন্ধিয়া 7 বজাৰ এখন খেলত আমাৰ মাননীয় ই এম ডক্টৰ ধৰ্মনাৰায়ণ দাসদেৱ আৰু লগতে আমাৰ কুমাৰীঘাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া নীলজ্যোতি নাথেও আজিৰ খেলত অংশগ্ৰহণ কৰিছে। কাউলি অঞ্চলৰ ৰাইজ এক ক্ৰীড়াপ্ৰেমিক, আমাৰ ইয়াৰ যি অকল যুৱক আছে এই যুৱক আমাৰ ক্ৰীড়াপ্ৰেমিক হয় আৰু বৰ্তমান বিভিন্ন জিলাৰ পৰা, অসমৰ বিভিন্ন জিলাৰ পৰা আমাৰ খেলৰ লগত যোগাযোগ কৰি আছে আৰু আহি আছে আৰু অহা দিন আহিব, আৰু সেই হিচাপে মোটামুটি 5 দিনীয়া কাৰ্যসূচীৰে আমি আৰম্ভ কৰিছোঁ। और एस डी एम के बीच में होने वाला है आउट टीम करने के लिए तैयारी यहाँ पे चिपचो के खाता हुआ और आशीष